কেনেকুৱা আছে? আকৌ সকলোৱে ভালে আছে, ময়ো ভালে আছোঁ। সো আজি এটা ভাল খবৰ লৈ আহিছোঁ শিলগুৰিবাসীৰ বাবে। আমাৰ পিছফালে চাই আছে এটা শ্ব'ৰুম, এইটো হ'ল শিলগুৰিৰ ফালে এটা শ্ব'ৰুম অপেনিং হৈছে, এমাৰ শ্ব'ৰুম। কি কি গাড়ী আছে না আছে আপোনালোকক সকলো দেখাম, ভিতৰত যাম, মেনেজাৰ আছে, কি কি গাড়ী আছে সব সকলো ধৰণৰ গাড়ী পাব, আপোনালোকৰ টেনশ্যন নাই। এতিয়া আমি ভিতৰত গৈ আছোঁ, চ' আপোনালোকে জাষ্ট ভিডিঅ'টো চাই থাকক। এমাৰ ইয়াৰ শ্ব'ৰুম হয়, দৰং ৰাইডাৰ হয়, এয়া চাহ। আপোনালোকৰ ডিলাৰ আৰু আছে ন? ডিলাৰ আছে আমাৰ, এইটো ইয়ামা দৰং ৰাইডাৰ খাৰবিটাত আছে। বহুত এমাৰ আপোনালোকে প্ৰতিখন গাড়ী পাব, স্কুটিৰ পৰা আৰম্ভ কৰি আৰু বেলেগ বেলেগ গাড়ী পাব আপোনালোকে। ইয়ামাৰ যিমানকেইটা ভেৰিয়েণ্ট আছে গোটেই ভেৰিয়েণ্ট পাব আমাৰ ইয়াতে। আৰু আপোনালোকৰ তাত কি সুবিধা আছে বা গাড়ী এটা ল'লে নতুন বছৰ যিহেতু চলি আছে, কিবা অফাৰ আছে নেকি? অফাৰ বুলি তেনেকৈ একো নাই, যিহেতু তথাপিও আমি স্পট গিফ্ট এটা নিজৰ ফালৰ পৰা দিওঁ, হেলমেটখিনি দি আছোঁ, আমি নিজৰ ফালৰ পৰা দি আছোঁ, যিহেতু অফাৰ তেনেকৈ নাহে, তথাপিও চেষ্টা কৰোঁ আৰু আমি কিমানখিনি আমি হেৰি দিব পাৰোঁ। বাইকৰ পৰা আৰম্ভ কৰি স্কুটি ল'লে ডাউন পে'মেণ্ট কিমান আহিব? এতিয়া আপোনাৰ ডাউন পে'মেণ্টটো আপোনাৰ ধৰক এইটো আপোনাৰ চিভিলৰ ওপৰত বেছ কৰে, যিমান বেছি দিব পাৰে সিমানেই ভাল কাষ্টমাৰ কাৰণে। ই এম আই কম আহিব, আপোনাৰ ৰেট অফ ইণ্টাৰেষ্টো কম আহে, প্লাছ আমি কিবা অফাৰতো লগাব পাৰোঁ। মানে ইয়াৰ ডাউন পে'মেণ্টটো বেছিকৈ দিয়াটো বেটাৰ হয়। তথাপিও ধৰক স্কুটিবিলাক আমাৰ 20-22 হাজাৰ টকাত ওলাই আছে, কাৰোবাৰ যদি ভাল স্ক'ৰ আছে তেতিয়াহ'লে তেখেতে 15-17-16 হাজাৰ টকাতো ল'ব পাৰিব। আমাৰ বাইক যিবিলাক আছে 150 cc বাইক আছে, এইবিলাক 25-28-30 হাজাৰতো ওলাই আছে। যদি আমাৰ ভিডিঅ' চাই যদি কোনো মানুহ আহে, কিবা ডিছকাউণ্ট আছে? হয়, তেখেতসকলক এনেও আমি গাড়ীবিলাকত নতুন গাড়ী ল'লে আমাৰ ফালৰ পৰা 2000 টকা আমি এটা মানে তেখেতক গিফ্ট হিচাপে দিয়া হ'ব আৰু, ডিছকাউণ্ট দিম। আৰু যদি এক্সচেঞ্জ কৰে তেতিয়াহ'লে এক্সচেঞ্জ অফাৰ 5000 হ'ব। যিকোনো কোম্পানী আমাৰ বাইক স্কুটি আমাৰ তাত এক্সচেঞ্জ কৰিব পাৰিব, এক্সচেঞ্জ কৰি আমাৰ তাৰ পৰা ল'লে আমি তেখেতক 3000 টকা এক্সট্ৰাকৈ সিহঁতক হেৰি দিম আৰু। প্ৰতিখন গাড়ীতে আপোনালোকে 2000 টকাকৈ, নতুন গাড়ী 2000কৈ দিম আৰু এক্সচেঞ্জ কৰিলে 3000 টকা। যিকোনো গাড়ী, যিকোনো বাইক হওক, টিপিএছ হওক বা গ্লামাৰী হওক, পালচাৰ হওক, গোটেই গাড়ী আপোনালোকে এক্সচেঞ্জ কৰিব? এনি কোম্পানী, এনি স্কুটি বা আপোনাৰ এনি কোম্পানী স্কুটি হওক, বাইক হওক, যি হওক, মানে আমি এইখিনি এক্সচেঞ্জ কৰি আমি সলনি তাৰ বুলি আমাৰ পৰা ইয়াৰ পৰা আমাৰ গাড়ী ল'ব পাৰিব, যিকোনো ব্ৰেণ্ডৰ গাড়ী ল'ব পাৰিব। ঠিক আছে, যোনে যোনে আমাৰ ভিডিঅ'টো চাই আছে আহিব দাদাহঁতৰ ডিলাৰত। আপোনালোকেতো শুনিলেই গাড়ী, নতুন গাড়ী যদি পুৰণা গাড়ী আপোনালোকে যদি এক্সচেঞ্জ কৰে, এক্সচেঞ্জ কৰিব পাৰিব, টিভিএছ হওক বা গ্লামাৰী হওক বা পালচাৰী হওক। দাদাহঁতৰ নাম্বাৰ আমি ডিছক্ৰিপশ্যন বক্সত দি দিম, আপোনালোকে যোগাযোগ কৰি গাড়ী ল'ব পাৰিব। ভাল এটা ডিলাৰ হৈছে আমাৰ শিলগুৰিবাসীৰ বাবে, ভাল খবৰ। তেলডিবুৰ লগত লাগি আছে, যদি আপোনালোকে শিলগুৰিৰ পৰা আহে তেনেহ'লে দলগাঁও ৰোড পৰিব, আৰু আকৌ যদি দলগাঁৱৰ পৰা আহে তেনেহ'লে শিলগুৰি ৰোডৰ ফালে পৰিব। এতিয়া দাদা আপোনালোকৰ নাম্বাৰটো কৈ দিবচোন। 9678996736366 আৰু এইটো হৈছে 9854791213। এইটো নম্বৰত যোগাযোগ কৰিলে আপোনালোকক পাই যাব। হয়, যদি কোনো অসুবিধা হয় আপোনালোকে ফোন কৰি জনাব পাৰিব সকলো ডিটেইলছ। এনেই আপোনাৰ ধৰক যদি কিবা প্ৰব্লেম হয় গাড়ী লোৱাৰ পিছতো, যদি কেতিয়াবা কিবা ছাৰ্ভিচ দিব লাগে, প্ৰব্লেম দিব লাগে, আমি ৰাতি 12টালৈকে হ'লেও আমি দিবৰ চেষ্টা কৰিম। আমি আমাৰ বেষ্টটো ট্ৰাই কৰিম আৰু দিবৰ কাৰণে, আৰু যিমান পাৰোঁ আমি ৰিজনেবল হিচাপতে আমি ৰাখিম, আৰু কাষ্টমাৰ ছেটিছফেকশ্যনটো আমাৰ কাছে ফাৰ্ষ্ট প্ৰায়ৰিটি থাকে, সেইখিনি আমি যথোপযুক্ত মানিবৰ কাৰণে চেষ্টা কৰিম আৰু। আৰু এতিয়া আমাৰ নেটিভ প্লেছো শিলগুৰিত আহিছে, শিলগুৰিটো হৈ আছে, ডেভেলপ হ'ব, যিহেতু আমি তাৰ কাৰণে আগবাঢ়ি গৈ আছোঁ, চেষ্টা কৰিম আমি। আৰু যদি গাড়ী ছাৰ্ভিচিং আপোনাৰ পৰা যদি এটা গাড়ী লয় পিছত যদি ছাৰ্ভিচিং বা কিবা এটা বেয়া প্ৰব্লেমে দেখা যায় আপোনালোকে এইটো মেনেজ কৰিব? না না, সেইটো আমাৰ ছাৰ্ভিচিংটো আমি ছাৰ্ভিচিং দিমেই, আৰু যদি কিবা প্ৰব্লেম দিয়ে, ৱাৰেণ্টি আছে, ৰিপ্লেচমেণ্ট আছে, সেইখিনি আমি দায়িত্ব ল'বই লাগিব, যিহেতু আমি ইয়াতে লাইফ টাইমৰ কাৰণে বৰ কাৰণে চেষ্টা কৰিছোঁ, আমি দুদিনীয়া এদিনীয়াৰ কাৰণে নহয়। আৰু কাষ্টমাৰ ছেটিছফাই দিয়াটো কাষ্টমাৰ ছাৰ্ভিচ আমাৰ ফাৰ্ষ্ট প্ৰায়ৰিটি, কাষ্টমাৰক আমি ফাৰ্ষ্ট টাইম
চাই আছে আর ঠাই দুই মডেলের হয় দাদা, এই যদি নেকেট যদি কোনোবাই যদি লোক খুঁজে নেকেট কিমান আছে? নেকেট মানে অনরয়েড 2,36,000 টাকা আছে, 36,000 আছে। ভাল কোয়ালিটি হয় নতুন মডেল, নতুন আর ফাইবার এম নি মডেল হয়, এটা আপনার 2,006 এর হয়, আপনার E20 হয়। ভিডিওটো ভাল লাগিলে লাইক কৰিব, শেয়ার কৰিব আৰু সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। জয়।